লক্ষীমপুৰত এবাৰ চোৰৰ টার্গেট সোণৰ গহনা বিক্ৰী কৰা দোকান এতিয়াৰ পৰা আৰু চোৰে সোণৰ গহনা বিচাৰি গৃহস্থৰ ঘৰত নুসুমায় সিধা সিধি সোমাইহি সোণৰ গহনা বিক্ৰী কৰা দোকানত ঠিক তেনেকুৱা এক পৰিৱেশৰ সৃষ্টি হ'ল লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াত মাত্ৰ ৫০ মিটাৰ দূৰত থানাৰ পৰা মাত্ৰ ৫০ মিটাৰ দূৰত বিহপুৰীয়াত তেনেকুৱা এক ঘটনা সংঘটিত হ'ল মই সন্মুখতে ৰৈ আছোঁ ৰাধা গোবিন্দ জুৱেলাৰ্ছ আৰু ৰাধা গোবিন্দ জুৱেলাৰ্ছৰ পৰাই প্ৰায় ১৮ লাখ টকা মূল্যৰ গহনা ইতিমধ্যে চোৰে চুৰ কৰি লৈ গ'ল CCTV ভিজুৱেলছ আছে দোকানৰ স্বত্বাধিকাৰীয়ে CCTV ভিজুৱেল ইতিমধ্যে আৰক্ষীক দিছে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে চোৰৰ খুংসূত্ৰই বাহিৰ কৰিব পৰা নাই ক'ত আছে আৰক্ষী আচলতে লক্ষীমপুৰ জিলাত যিজন স্মাৰ্ট এছ পিজনৰ নেতৃত্বত থকা আৰক্ষীৰ অৱস্থিতিয়ে বা কি সেই প্ৰশ্নতে সকলোৱে কৰি আছে আপোনাৰ দোকানটো চোৰ হ'ল নহয় জানো নমস্কাৰ কিমান টকাৰ কি কথা সেইখিনি চমুকে কওক আচ্ছা ঘটনাটো হ'ল এনেকুৱা মানে আপোনাৰ আগদিনা ঘটনাৰ আগদিনাখন আহিলে সৰু বস্তু এটা ল'লে 4,500 টকা বস্তু ল'লে এনেকুৱা মানে ব্যৱহাৰ ধুনীয়া ব্যৱহাৰ দেখালে মানে মানুহকেইজনক আপুনি দেখিছিলে ভালকৈ চিনি পাইছে মানুহ কিন্তু ইয়াৰ মানুহ নহয় এইটো দেখাত লাগিছে কিন্তু কষ্ট চেহেৰা ওলাই আছে ভিডিঅ' ফুটেজত মোকতো পৰিয়ালটো শেষ কৰি থৈ গুচি গ'ল আপুনি এই যিখিনি ভিডিঅ' ফুটেজ যিখিনি CCTV ভিজুৱেলছ সেইখিনি আৰক্ষীক দিছেনে নাই দিছোঁ বিপুৰী আৰক্ষীয়ে কি ব্যৱস্থা কৰিছে এতিয়ালৈকে তেওঁলোকে হেৰি ঘটনা দিনাখনলৈকে মোৰ লগত গৈছে বাৰু মই নকওঁ মই একদম তাঁতিবাহালৈকে গ'লোঁ ষ্টেচনত ট্ৰেইনত উঠি চালোঁ ট্ৰেইনতো তেতিয়া এওঁ ফোন কৰি একদম গহপুৰৰ পৰা আৰক্ষী বিষয়া এজনো আহিলে মোক সহায় কৰিলে বাৰু চালে একদম মানুহে নাপালোঁ আৰু বিচাৰি কিমান টকাৰ মূল্য বুলি ক'লে কি কিনিলে কেনেকুৱা ধৰণৰ সামগ্ৰী গহনা আনিলে সেইটো চেইন আছিলে মানে চেইনৰ পেকেটটো মানে চাই আছে কৈছে পচন্দ হোৱা নাই ইয়াৰ পৰা মানে দেখাই আছে এটা চাই এটা লয় এটা চাই আকৌ থৈ দিয়ে কেনিবাকৈ হাতৰ পাকত কেনেকৈ সোমাই দিলে মই গমেই নাপালোঁ মানে দুটা উঠালে এটা থৈ দিলে আপোনাৰ কৰ্মচাৰী দোকানত নাছিলে নেকি মোৰ কৰ্মচাৰী নাছিলে সেইফালে সেইটো কাউণ্টাৰত আছিলে মই অকলে আছিলোঁ সেইদিনা মিছেছো নাছিলে এইটো কাউণ্টাৰৰ পৰা অঁ এইটো কাউণ্টাৰ মই আকৌ কথা পাতি মই দেখুৱাইছোঁ যে ইতিমধ্যে খালী কৰি থৈ গ'ল শ্ব' কেছ খালী কৰি থৈ গ'ল চোৰে আৰু মই দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ ৰাধা গোবিন্দ জুৱেলাৰ্ছৰ স্বত্বাধিকাৰী বহি আছিলে মাত্ৰ কিছু নিলগত ইটো কাউণ্টাৰত বহি আছিলে ইটোক এইটো কাউণ্টাৰৰ পৰা ইতিমধ্যে চোৰে চাফাই অভিযান চলাই থৈ গুচি গ'ল 18 লাখ টকাৰ মূল্যৰ গহনা চেইন সোণৰ চেইন ইত্যাদি লৈ চোৰ উধাও হ'ল আপুনিও কি হয় দোকানখনৰ ওচৰত আধিকাৰী নেকি আমি মিছেছ হয় মিছেছ হয় ইতিমধ্যে কি ক'ব যে আৰক্ষী ওচৰতে মাত্ৰ 50 মিটাৰ দূৰত আৰক্ষী থানা তাৰ ওচৰতে এনেকৈ চোৰে গোটেইখিনি বস্তু লৈ গ'ল আৰক্ষী কিবা অস্তিত্ব আছেনে আপুনি কি ক'ব কি ক'ম আৰু মোৰ ক'বলগীয়া একোৱে নাই ইয়াত ওচৰত থাকি যদি সিহঁতে কোনো দায়িত্ব যদি পালন নকৰে কেনেকুৱা হ'ব মানে নিৰাপত্তা মুঠেই নাই আৰু এতিয়া চিকিউৰিটি বোলা বস্তুটো নাই নাই হয় এইটোৱে পুনৰ ক'ম যে চিকিউৰিটি আচলতে নিৰাপত্তা ক'ত আছে লক্ষীমপুৰ জিলাত ব্যৱসায়িক প্ৰতিষ্ঠান হওক গৃহস্থৰ ঘৰ হওক বা আচলতে নিৰাপত্তা ক'ত আছে আমি ঘনাই বাতৰি দিবলগীয়া হয় কেতিয়াবা যদি চোৰে গাড়ী ডিলাৰত সোমাই নাচি থৈ গুচি যায় পইচা পাতি লৈ কেতিয়াবা আকৌ বিলাতী খুৰাৰ দোকানত সোমাই বস্তাই বস্তাই বিলাতী খুৰা লৈ যায় আৰু কেতিয়াবা এনেদৰে সোণৰ গহনা বিক্ৰী কৰা দোকানত সোমাই 18 লাখ টকাৰ মূল্যৰ সোণৰ গহনা লৈ গুচি যায় সকলোখিনি CCTV ভিজুৱেলছ থাকে আৰক্ষীক সেই অনুপাতে জমা দিয়ে কিন্তু আৰক্ষীয়ে এতিয়ালৈকে আমাৰ দৃষ্টিত এজনো এটাও তেনেকুৱা দৃষ্টান্তমূলক পদক্ষেপ চোৰৰ বিৰুদ্ধে ল'ব পৰা নাই পুনৰ প্ৰশ্ন সকলোৱে কৰিব আচলতে লক্ষীমপুৰত থকা ছুপাৰ ক্ৰপ বুলি সকলোৱে কৈ থাকে আনন্দ মিশ্ৰৰ নেতৃত্বত যি আৰক্ষী বাহিনী আছে আৰক্ষী বাহিনীয়ে যদি চোৰেই ধৰিব নোৱাৰে চুৰি কাৰ্য যদি ৰোধ কৰিব নোৱাৰে তেতিয়াহ'লে থকাতকৈ নথকাই ভাল ঠিক তেনেকুৱা এটা কথাই সকলোৱে ক'ব বিচাৰে এই মুহূৰ্তত